না নাই, খালি ঈশ্বৰে মোক বাবাই মোক লৈ গৈ আছে সেয়াই বিচাৰোঁ, যেন তেন ভালকৈ তাত পালে হ'ল, বাছ ইমানখিনি লাগে মোৰ। এবাৰ নাজানো বাবাই কেনেকুৱা, নাজানো কি মন কৰিলে খোজকাঢ়ি যাম এবাৰ, গতিকে ওলাই গৈছোঁ আৰু। বাবাই কেনেকুৱা, একদম হেপী হেপী গৈ আছে, মই বহুত হেপী আছোঁ। নগাঁৱৰ পৰা এজন যুৱক আহি উপস্থিত হৈছে গুৱাহাটীত, আৰু নগাঁৱৰ পৰা এই যুৱকজনে কেদাৰনাথলৈ পদযাত্ৰা কৰিছে। পদপথত প্ৰায় 2500 কিলোমিটাৰ পদযাত্ৰাত আচলতে পদপথত যাত্ৰা কৰিব তেওঁ, আৰু তেওঁৰ পৰা জানিব বিচাৰিম আপুনি ক'ৰ পৰা আহিছে, কি নাম আপোনাৰ? নমস্কাৰ, মোৰ নাম পাপু পেটেল, হৰে হৰে মহাদেৱ। মই নগাঁও GNBৰ ঘৰ, মই নগাঁৱৰ পৰা কেদাৰনাথলৈকে পেডেল যাত্ৰা কৰিম। আজি মোৰ 3 নম্বৰ দিন, কালি 3 নম্বৰ দিন আছিল, মই খানাপাৰা আহি পাইছোঁ। আজি 4 ডে, মই চাওঁ কিমান দূৰলৈকে আজি যাব পাৰোঁ। ঘৰৰ পৰা কেনেকুৱা ছাপৰ্ট? ঘৰৰ পৰা ফুল ছাপৰ্ট। প্ৰথমে মা দেউতাহঁতে ভয় খাইছিল যে ইমান দূৰ কেনেকুৱা যাবি অকলে, তাৰপিছত দেউতাই মায়ক বুজালে, ঘৰৰ পৰা এতিয়া মায়েও পূৰা ছাপৰ্ট কৰি আছে, ভালে ভালে যা, ভালে ভালে আহিবি। কি আশা লৈ ওলাইছে কেদাৰনাথ? আশা মানে বহুত আছে, চবৰে ভাল হওক, নিজৰো ভাল হওক, চবৰে শান্তি হওক, চবৰে মনৰ কামনা পূৰা হওক, সেয়াই আৰু। আপুনি আগতেও যাব ওলাইছিল নেকি কেতিয়াবা? মই আগতেও যাবলৈ ওলাইছিলোঁ, যোৱাবাৰো ওলাইছিলোঁ চাইকেলতে যাম, কিন্তু কোনো ছাপৰ্ট নোপোৱাৰ কাৰণে এবাৰ নাজানো বাবাই কেনেকুৱা, নাজানো কি মন কৰিলে খোজকাঢ়ি যাম এবাৰ, গতিকে ওলাই গৈছোঁ আৰু। বাবাই কেনেকুৱা, একদম হেপী হেপী গৈ আছে, মই বহুত হেপী আছোঁ। আচলতে ৰাইজৰ কেনেকুৱা হয়? ৰাইজৰ পূৰা ছাপৰ্ট পাইছোঁ, য'তে মানুহে পানী খুৱায়, জুচ খুৱায়, ক'ৰবাত থাকিলে বহিব দিয়ে, কোনোবাই 100 টকা লওক কিবা খাই ল'বি, বহুত ছাপৰ্ট পাইছোঁ মানে। নগাঁও মানুহ বেছি ছাপৰ্ট কৰিছে মোক। কিছুমানে যিসকলে খোজকাঢ়ি যায় বা চাইকেলেৰে যায় তেওঁলোকে ৰেকৰ্ডৰ বাবে কিছুমান কাম কৰে, আপুনি? মোৰ ৰেকৰ্ড চেকৰ্ড একো এইবিলাক নাই, মোৰ বাবাৰ প্ৰতি অনলি খালী ভক্তি, একো নাই মোৰ, কোনো ৰেকৰ্ড কৰা মোৰ মন নাই, খালি ঈশ্বৰে মোক বাবাই মোক লৈ গৈ আছে সেয়াই বিচাৰোঁ, যেন তেন ভালকৈ তাত পালে হ'ল, বাছ ইমানখিনি লাগে মোৰ। মই যোনদিনাখন কেদাৰনাথ ধাম পাই যাম সিদিনাখন মোৰ ড্ৰিম পোৱা যাব, বহুত ডাঙৰ মানে লাইফত মই ভাবিম মই ছাকচেছ হৈ গ'লোঁ। তাত কি কি মন্দিৰ দৰ্শন কৰিবা? প্ৰথমটো চাওঁ, ৰাস্তাত বহুত মন্দিৰ পৰিব, বদ্ৰীনাথ আছে, গৌৰীকুণ্ডৰ পৰা খোজকাঢ়িব লাগিব আকৌ ওপৰলৈকে, ৰাস্তাত যিমান মন্দিৰ পাওঁ ক'তো মিছ নকৰোঁ, চব মন্দিৰে মানে দৰ্শন কৰিম একবাৰ হ'লেও। ৰাস্তাত আহোঁতে ৰাজপথত বা কি কিছুমান অসুবিধা হৈছে নেকি? অসুবিধাটো হ'বই, ভাল মানুহ বেয়া মানুহ চবতে থাকে, 100টাৰ ভিতৰত এটা ভাল মানুহ ছাপৰ্ট কৰিলে ধৰক সেই 99 বেয়া মানুহ কাম নাইকিয়া হৈ যায়, সেই তেনেকুৱা কথা। প্ৰায় 2500 কিলোমিটাৰ হ'ব, 2500-2600 গুৱাহাটীৰ পৰা হয়, বাট এতিয়া মই যোৱাৰ পিছতে গম পাম, ঠিক ঠিক মই ক'ব নোৱাৰিম এতিয়া, কিন্তু আইডিয়া 2600-2700 ইমান হ'ব। আপুনি প্ৰতিদিনে কিমান কিলোমিটাৰ খোজকাঢ়ি? প্ৰথম দিন যোনদিনাখন নগাঁৱৰ পৰা ওলাইছোঁ আহতগুৰিলৈকে আহিছোঁ, নগাঁৱৰ পৰা আহতগুৰি 41-42 কিলোমিটাৰ হ'ব, তাৰ পিছদিনাখন আহতগুৰিৰ পৰা ৰহালৈকে আহিছোঁ 24-23 কিলোমিটাৰ হ'ব, কালি মই জাগিৰোডৰ পৰা ওলাইছোঁ, জাগিৰোডৰ পৰা আপোনাৰ খানাপাৰাত ৰৈছোঁ যোৱাকালি আপোনাৰ মিনিমাম 51-50 মান হ'ব। পাব্লিকৰ ফুল ছাপৰ্ট আছে, মানুহে ইমান ছাপৰ্ট কৰিছে যে ৰখিলেও মনে নকৰে মানে মোৰ ওপৰত, এতিয়া এনেকুৱা হৈ গৈছে বোলে মই যদি ক'ৰবাত ৰখি থাকোঁ মানে মানুহে বেয়া পাব, এনেকুৱা মানে মনত ভাৱ হৈ গৈছে, যিমান পাৰোঁ মানে ডেইলি খোজকঢ়াৰ চেষ্টা কৰি আছোঁ। বাবাৰ কাৰণে কি আৰু, সবতছে ভাল কথা, এবাৰ শ্ৰাৱণ মাহ দুমাহ পৰিছে, ভাবক দুমাহ কিমান মনটো ভাল লাগিব, ডেইলি কাৱৰীয়া পাম, গোটেই ইউপি, বিহাৰ, বেংগল, অসম গোটেই দুমাহ কাৱৰীয়া পাম, সেইটো কাৰণে বহুত মই মানে বহুত হেপী মই। কিমান দিনৰ টাৰ্গেট? মইতো আপোনাৰ 2 মাহৰ পৰা 3 মাহ টাৰ্গেট লৈছোঁ, এতিয়া বাবা কি কৰে বাবা পতে আৰু, চব ভৰি বিষটো ধৰে, কিন্তু বাবাই কেনেকুৱা লৈ যায় ঠেলি ঠেলি গম নাপাওঁ, মাজে মাজে ভাগৰ লাগে, মাজে মাজে ভাগৰ লাগে, প্ৰথম মই 10 কিলোমিটাৰ চলোঁ তেতিয়ালৈকে ঠিক থাকে, তাৰপিছত আকৌ বিষটো যেতিয়া বাঢ়ি যায় অকণ কমাই দিওঁ, তেনেকুৱা ধৰক 30-30 পিছত মানে বিষটো বাঢ়ি যায় আৰু। ৰাতি ক'ত থকা হৈছে? ৰাতি মন্দিৰত চেষ্টা কৰোঁ, প্ৰথম দিনাখন মন্দিৰ পাইছিলোঁ, তাৰ পিছদিনাখন মন্দিৰ চন্দিৰ জাগ্ৰতত পোৱা নাই ইমান ভাল, তই হোটেলত ষ্টে কৰিলোঁ, যোৱাকালি খানাপাৰাত আছিলোঁ, যিখন হোটেলত আছিলোঁ তেওঁলোকে ভাড়া চাড়া একো নল'লে, উল্টা বহুত মানে বহুত মৰম কৰিলে, খোৱা বোৱা চব দিলে ফ্ৰী, ভাল লাগে এনেকুৱা মানুহৰ ছাপৰ্ট পালে, মনত উৎসাহটো বাঢ়ি যায়, আশা চবৰে ভাল হওক, সেইটোৱে আশা আৰু।